এবাৰ বহন্ত হত্যাৰ ওপৰত আইকৰৰ চকু। কাজিৰঙা বিশ্ববিদ্যালয়ৰ স্বত্বাধিকাৰী বহন্ত হত্যান কিমান কোটি টকাৰ কৰ ফাঁকি বহন্ত হত্যানৰ শিক্ষাৰ নামত বেপাৰ চলাই কোটি কোটি টকাৰ কৰ ফাঁকি দিছে কাজিৰঙা বিশ্ববিদ্যালয়ৰ স্বত্বাধিকাৰী তথা প্ৰতিষ্ঠিত ব্যৱসায়ী বহন্ত হত্যানে। পুঁজিপতি বনিয়াৰ সম্পত্তিৰ আয়কৰৰ হেনচকু পুৱাই আয়কৰ বিভাগৰ দল সোমাল হত্যানৰ বাসগৃহ ঘৰ সকলোতে। পুৱাৰ ভাগতে যোৰহাটৰ কাজিৰঙা বিশ্ববিদ্যালয়ৰ স্বত্বাধিকাৰী তথা প্ৰতিষ্ঠিত ব্যৱসায়ী বহন্ত হত্যানৰ কাৰ্যালয় আৰু বাসগৃহত প্ৰৱেশ কৰে আয়কৰ বিভাগৰ এটা বৃহৎ দলে। সমান্তৰালভাৱে নিকন পাৱাৰ এণ্ড ইনফ্ৰা লিমিটেডৰ গুৱাহাটী আৰু জয়পুৰৰ কাৰ্যালয়তো চলে অভিযান। অভিযান চলাৰ সময়ত যোৰহাটস্থিত কাৰ্যালয়ত কৰ্মৰত অধিকাংশ কৰ্মচাৰীৰ মোবাইল জব্দ কৰি বৰ্তমানেও সোধা পোছা অব্যাহত ৰাখিছে আয়কৰ বিভাগে। কৰ্মচাৰীসকলক পৃথকে পৃথকে সোধা পোছা কৰিছে অভিযানকাৰী দলটোৱে। अभी आप लोग यहाँ पे क्या क्या तलाशी किया है, क्या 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 मुझे है? कुछ नहीं पता है इसके बारे में। आप लोग बाहर है? हम लोग बाहर, वो लोग अंदर है। वो लोग अंदर कितना है? कितना लोग है? इनकम टैक्स मॉर्निंग आया है क्या? हाँ, मॉर्निंग आया। कितना कितना लोग आया है? तीन चार आदमी आए। कितना कितना लोग आया? कितना लोग आया? चार आदमी आया है। दिल्ली से आया है? पता नहीं इसके बारे में कहाँ से आया, न्यूज़ नहीं पता है। आपका नाम क्या है भैया? বৃহৎ কৰ ফাঁকিৰ অভিযোগত নথি পত্ৰ তন্নতন্নকৈ পৰীক্ষা কৰিছে অভিযানকাৰীৰ দলটোৱে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।